ভিডিও চাই থকা সকলো ছাত্র ছাত্রীলৈ নমস্কাৰ। আজি যিটো ভিডিও আলোচনা কৰিব লৈছো সেইটো হ'ল ৰিজাৰ্ভ বেংকৰ। আৰু ৰিজাৰ্ভ বেংক এইটো চাম আমি কি কি আমাৰ ভাৰতত কি মানে মানে কেতিয়া ইষ্টাব্লিছ কৰা হৈছিলে ৰিজাৰ্ভ বেংকটো, আৰু ৰিজাৰ্ভ বেংক আগতে কেনেকুৱা ধৰণৰ আছিলে, পাছত কেনেকুৱা মানে কি পৰিস্থিতিত আহিলগৈ, সেই গোটেইখিনি কথা আমি এই ভিডিঅ'খনত আলোচনা কৰিম। চমুকৈ বা থুলমূলকৈ আলোচনা কৰিম যে ৰিজাৰ্ভ বেংক কি কাৰণে ইষ্টাব্লিছ কৰা হৈছিলে। আৰু ৰিজাৰ্ভ বেংক আৰু ছাত্ৰ ছাত্ৰীসকলে জানিবলৈ পাই আচৰিত হ'বা যে ৰিজাৰ্ভ বেংক প্ৰথমে কোনো এটা মানে চৰকাৰী বিভাগ নাছিলে। তেতিয়া আৰম্ভণিতে যেতিয়া নেকি ব্ৰিটিছৰ দিনত ৰিজাৰ্ভ বেংক এখন প্ৰাইভেট ছেক্টৰ বেংক আছিলে, আৰু কিছুমান নিজেই কিছুমান অংশীদাৰে এই প্ৰাইভেট ৰিজাৰ্ভ বেংকটো চলাই আছিলে। তাৰপিছত যেতিয়া নেকি 1935ত ইষ্টাব্লিছ হোৱাৰ পিছত যেতিয়া নেকি ভাৰত স্বাধীন হ'ল, 1947ত ভাৰত স্বাধীনতা অৰ্জন কৰিলে, তাৰপিছত ভাৰত চৰকাৰে ৰিজাৰ্ভ বেংকটোক কেন্দ্ৰীয় বেংক হিচাপে মৰ্যাদা দিলে, আৰু সেইটো 1949ত নেশ্যনেলাইজেশ্যন কৰা হ'ল বা ৰাষ্ট্ৰীয়কৰণ কৰা হ'ল। চ' প্ৰথম যিটো মই কৈছিলোঁ যে ৰিজাৰ্ভ বেংক প্ৰথমে কিছুমান নিজেই অংশীদাৰে চলাই আছিলে। তো ইয়াৰ শ্বেয়াৰ কেপিটেল কি আছিলে, 5 কোটি টকাৰ শ্বেয়াৰ কেপিটেললৈ এই ৰিজাৰ্ভ বেংকটো ইষ্টাব্লিছ কৰা হৈছিলে। চ' 5 কোটি শ্বেয়াৰটো তোমাৰ 5 লাখ ফুলি পেড আপ শ্বেয়াৰ্ছত বিভক্ত কৰা হৈছিলে অফ 100 ইচ, মানে ইচ শ্বেয়াৰৰ ভেলু আছিলে 100 টকাকৈ। চ' এই গোটেই শ্বেয়াৰটো কি আছিলে, এটা প্ৰাইভেটলি অন ইণ্ডিভিজুৱেল কিছুমান ব্যক্তিয়ে এই শ্বেয়াৰখিনি হোল্ড কৰি মানে এই অংশখিনি বা এই শ্বেয়াৰখিনি হোল্ড কৰি ৰাখিছিলে। আৰু তাৰ বাহিৰে 2,20,000 টকা চেণ্ট্ৰেল গভৰ্ণমেণ্টক দিয়াৰ বাহিৰে বাকী যিমান মূল মানে আছিলে মূলধন মানে মূলধনখিনি কিছুমান ব্যক্তিয়ে ৰাখিছিলে, আৰু বাকী 2,20,000 অকল চেণ্ট্ৰেল গভৰ্ণমেণ্টক দিয়া হৈছিলে তেতিয়াৰ দিনত। চ' RBI এক্ট এটা কিছুমান পাব্লিক অপিনিয়ন কিছুমান আছিলে যে আমাক এটা কিছুমান ৰাইজে বিচাৰিছিলে যে আমাক এখন চেণ্ট্ৰেল বেংক লাগে বেলেগ দেশবিলাকৰ দৰে, উন্নত দেশবিলাকৰ দৰে, যেনেকৈ আমেৰিকা হ'ল, ইংলেণ্ড হ'ল, নৰৱে হ'ল, চুইডেন হ'ল, জাৰ্মানী হ'ল, সিহঁতৰ দৰে আমাকো এটা চেণ্ট্ৰেল বেংক লাগে। চ' সেই ৰাইজে বিচৰাৰ কাৰণে 1948ত নেশ্যনেলাইজেশ্যন এক্টটো পাছ হ'ল, কিন্তু সেইটো ইমপ্লিমেণ্টেশ্যন সেইটো কাৰ্যকৰী হ'ল তোমাৰ 1949ত। চ' RBI যিমানখিনি কাম কৰে সেই কামখিনি RBI এক্ট 1934ৰ অন্তৰ্গততে যিমান RBI এক্ট 1934ত যিমানখিনি মানে ধাৰা আছে তাৰ ভিতৰতে RBI কাম কৰিব পাৰে। চ' তোমাৰ RBI যাতে ভালকৈ গোটেই আমাৰ দেশৰ অৰ্থনীতিটো চলাব পাৰে, চ' সেইকাৰণে আমাৰ গোটেই মানে ৰিজনটো মানে তোমাৰ 5টা ভাগত ভাগ কৰা হৈছে, যেনেকৈ আমি মুম্বাই, কলকাতা, দিল্লী, চেন্নাই এণ্ড ৰংগুন। ত' ৰংগুন অফিচটো কি হ'ল, তোমাৰ 1947ৰ পাছত ৰংগুন অফিচটো বন্ধ কৰি দিয়া হ'ল। ত' এতিয়া আমাৰ বৰ্তমান আমাৰ 4টা লোকেল বৰ্ডেই আছে, সেইটো হ'ল মুম্বাই মানে ইষ্টাৰ্ণ লোকেল বৰ্ডৰ হেডকোৱাৰ্টাৰকেইটা হ'ল মুম্বাই, কলকাতা, দিল্লী এণ্ড চেন্নাই। চ' যিমান RBI যিমান কাম থাকে বা কাৰ্যকাৰী মানে যিমান কাৰ্য কৰে বা যিমানখিনি কাম থাকে সেইখিনি চব চাই তোমাৰ চেণ্ট্ৰেল বৰ্ড অফ ডাইৰেক্টৰ্ছ। চ' চেণ্ট্ৰেল বৰ্ড অফ ডাইৰেক্টৰ্ছ এটা বডি গঠন কৰা হয়, সিহঁতে যিমান RBI কাম থাকে সেইটো চোৱা চিতা কৰে, আৰু সিহঁতৰ চেণ্ট্ৰেল বৰ্ডৰ ডাইৰেক্টৰ মানে হেৰি হ'ল গভৰ্ণৰ, মোৰ মানুহটো হ'ল গভৰ্ণৰ। চ' ইয়াত মানে ইয়াত আমি ষ্ট্ৰাকচাৰটো যদি আমি চাওঁতে চাব পাৰোঁ যে এজন গভৰ্ণৰ থাকে আৰু 4জন ডেপুটি গভৰ্ণৰ থাকে, মানে চ' 1 গভৰ্ণৰ এণ্ড 4 ডেপুটি গভৰ্ণৰ। চ' আমি প্ৰেজেণ্ট গভৰ্ণৰ হ'ল RBIৰ শক্তিকান্ত দাস। শক্তিকান্ত দাস ইজ দ্য প্ৰেজেণ্ট গভৰ্ণৰ অফ RBI। আগত উৰ্জিত পাটিল আছিলে, উৰ্জিত পাটিল গুচি মানে তেওঁৰ কাৰ্যকাল শেষ হোৱাৰ পাছত শক্তিকান্ত দাসক নিযুক্তি দিয়া হ'ল। তো এজন গভৰ্ণৰ থাকে আৰু তাক মানে তাক সহায় কৰিবলৈ আৰু 4জন ডেপুটি গভৰ্ণৰ থাকে, আৰু তেওঁলোকক সকলোক কেন্দ্ৰীয় চৰকাৰে নিযুক্তি দিয়ে 5 বছৰৰ কাৰণে, আৰু 4টা ডাইৰেক্টৰ মনোনীত কৰে চেণ্ট্ৰেল গভৰ্ণমেণ্টে। চব এজন এজনকৈ যিমান লোকেল বৰ্ড আছে, যেনেকৈ লোকেল বৰ্ড ক'লোঁ, যেনেকৈ দিল্লী, মুম্বাই, কলকাতা, চেন্নাই, 4টা লোকেল বৰ্ডৰ পৰা এজন এজন মনোনীত
মানে ডাইরেক্টর থাকে সেইটো সেইটো সেই কেইজনকো চেণ্ট্ৰেল কেন্দ্ৰীয় চৰকাৰে মনোনীত কৰে আৰু দহজন ডাইৰেক্টৰ সেই দহজন ডাইৰেক্টৰকো চেণ্ট্ৰেল গভৰ্ণমেণ্টে মনোনীত কৰে আৰু যিমান গভৰ্ণমেণ্ট অফিচিয়েল থাকে বা যদি সেই সকলোকো চেণ্ট্ৰেল গভৰ্ণমেণ্টে নমিনেট কৰে সো আমাৰ যিমান চেণ্ট্ৰেল আমাৰ গোটেই দেশখনে আৰ বি আই মানে যাতে ভালকৈ চলাব পাৰে সেইটো কাৰণে চাৰিটা ৰিজনক ভাগ কৰিছে এটা হ'ল ৱেষ্টাৰ্ণ ইষ্টাৰ্ণ নৰ্দাৰ্ণ এণ্ড ছাউদাৰ্ণ ৰিজন আৰু সেই ৰিজনবিলাকৰ হেডকোৱাৰ্টাৰ হ'ল মুম্বাই ৱেষ্টাৰ্ণ ৰিজনৰ কাৰণে মুম্বাই ইষ্টাৰ্ণ ৰিজনৰ কাৰণে কলকাতা আৰু নৰ্দাৰ্ণ ৰিজনৰ কাৰণে দিল্লী আৰু ছাউদাৰ্ণ ৰিজনৰ কাৰণে চেন্নাই তো লোকেল বোর্ডত তোমার যিমানকিটা লোকেল বোর্ড আছে তাদের পাঁচটা সদস্য থাকে সেই সকলকো তোমার সেন্ট্রেল গভর্নমেন্টে নিযুক্তি দিয়ে আৰু তেওঁলোকৰ কাৰ্যকাল চাৰি বছৰৰ কাৰণে ধাৰ্য কৰা হয় আৰু যিমান লোকেল বোর্ড থাকে তোমার লোকেল বোর্ডত মেইন কাম হল মেইন তোমার কাৰ্য হল মানে উপদেষ্টা হিসাবে কাম কৰা তেওঁলোকে চেন্ট্ৰেল যিটো বোর্ড থাকে তেওঁলোকৰ টাইম টু টাইম তাতে এডভাইস দিয়ে বা উপদেশ দিয়ে যে কেনেকে অর্থনীতিটো চলাই নিব লাগিব তো আর বি আই একমতে বা আর বি আই একমতে তোমার নমিনেটেড যিমান মনোনীত সদস্য থাকে সিহঁতৰ কাৰ্যকাল চাৰি বছৰতকৈ ওপৰ হ'ব নোৱাৰে আৰু যিমান আমাৰ গভৰ্ণৰ আৰু ডেপুটি গভৰ্ণৰ সকলে তোমাৰ পাঁচ বছৰ কাৰ্যকাল পাঁচ বছৰতকৈ ওপৰত হ'ব নোৱাৰে বা তেওঁলোকে যদি গভৰ্ণমেণ্টে বিচাৰে যে গভৰ্ণৰ বা ডেপুটি গভৰ্ণৰবিলাক আকৌ মানে তেওঁলোকৰ সেৱা ল'ব বিচাৰে তেতিয়া আকৌ তেওঁলোকক মানে নিযুক্তি দিব পাৰে পাঁচ বছৰৰ পৰা কাৰ্যকাল শেষ হৈ যোৱাৰ পাছত চ' মানে আৰ বি আই এক্টত কৈছে যে চেণ্ট্ৰেল বোৰ্ডে যিটো নেকি কেন্দ্ৰীয় মানে কেন্দ্ৰীয় বোৰ্ডে তোমাৰ বছৰত মিনিমাম ছটাকৈ মিটিং পাতিব লাগিব মানে ছটাকৈ মিটিং মিনিমাম পাতিব লাগিব চ' আৰু এটা যিমান ছটা মিটিঙৰ তোমাৰ গেপ থাকি ওৱান গেপ থাকিব লাগিব তিনিমাহৰ মূৰে মূৰে এটা তিনিমাহৰ মূৰে মূৰে মানে মিটিং পাতিব লাগিব আৰু আৰ বি আই যিটো হেড অফিচ সেইটো আছে তোমাৰ মুম্বাইত আৰু আৰ বি আই চৈধ্যটা ব্ৰাঞ্চ আছে আমাৰ দেশত চৈধ্যটা ব্ৰাঞ্চ বিভিন্ন জেগাত ইষ্টাব্লিচ কৰা হৈছে আৰু আমি এইটো এটা এক্সাম পইণ্ট অফ ভিউ বহুত ইম্পৰ্টেণ্ট কোৱেশ্যন কি কি ডিপাৰ্টমেণ্ট আমাৰ ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছ অফ চেণ্ট্ৰেল অফিচ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ইয়াত মোৰ দিয়া আছে কি কি ডিপাৰ্টমেণ্ট কি কি বিভাগ আছে ৰিজাৰ্ভ বেংকত প্ৰথমটো হ'ল তোমাৰ ছেক্ৰেটেৰী ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেশ্যন এণ্ড পাৰ্চনেল ডিপাৰ্টমেণ্ট অফ একাউণ্টছ এণ্ড এক্সপেণ্ডিচাৰ প্ৰিমাইচেছ ডিপাৰ্টমেণ্ট ইনস্পেকশ্যন ডিপাৰ্টমেণ্ট লিগেল ডিপাৰ্টমেণ্ট এক্সচেঞ্জ এণ্ড কণ্ট্ৰল ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্ট অফ নন বেংকিং কোম্পানীজ এগ্ৰিকালচাৰ এণ্ড ক্ৰেডিট ডিপাৰ্টমেণ্ট ফিনেন্সিয়েল ফাইনেন্সিয়েল ডিপাৰ্টমেণ্ট ইকনমিক ডিপাৰ্টমেণ্ট অফ ষ্টেটিষ্টিক্স ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ছাৰ্ভিচ ফুড চ' আমি চাওঁ যে আমাৰ ৰিজাৰ্ভ বেংকে বিভিন্ন ধৰণৰ বিভিন্নকেইটা বিভাগ আছে চ' বেলেগ বেলেগ বিভাগৰ কামবোৰ বেলেগ বেলেগ চ' আমাৰ নন বেংকিং অনা বেংক বিত্তীয় প্ৰতিষ্ঠানৰ কাৰণে এটা ডিপাৰ্টমেণ্ট আছে আমাৰ মানে যিটো লিগেল তোমাৰ যিবোৰ কমপ্লায়েঞ্চ আছে সেইটো কাৰণে এটা ডিপাৰ্টমেণ্ট আছে আমাৰ যিবোৰ বেংক আছে আমাৰ যিবোৰ মানে মানে ৰিজাৰ্ভ বেংকৰ ৰিজাৰ্ভ বেংক ইজ দ্য বেংকাৰ্ছ বেংক চ' মানে যিমান বেংক আছে আমাৰ ভাৰতীয় অৰ্থনীতিত যিমান বেংক আছে সিহঁতৰ মেইন মানে সিহঁতক চোৱা চিতা কৰে আমাৰ ৰিজাৰ্ভ বেংকে চ' ৰিজাৰ্ভ বেংকক সেই বেংকবিলাকক ইনস্পেকশ্যন কৰিবৰ কাৰণে বা সিহঁতে ভালকৈ কাম কৰিছে নে নাই ৰিজাৰ্ভ বেংকৰ নিৰ্দেশ নিয়মাৱলী পালন কৰিছে নে নাই সেইখিনি চাবৰ কাৰণে এটা বেলেগ বিভাগ আছে সেইটোক ইনস্পেকশ্যন ডিপাৰ্টমেণ্ট বুলি কোৱা হৈছে তাৰপিছত ডিপাৰ্টমেণ্ট অফ একাউণ্টছ এণ্ড এক্সপেণ্ডিচাৰ মানে তোমাৰ সেই বিভাগটোৱে তোমাৰ কিমান টকা পইচা হিচাপ কিতাপ ৰাখে সেই ডিপাৰ্টমেণ্ট বেলেগ আছে তাৰপিছত তোমাৰ এক্সচেঞ্জ যিমান আমাৰ ফৰেন এক্সচেঞ্জ আছে ফৰেন এক্সচেঞ্জ তোমাৰ আৰ বি আই ফৰেন এক্সচেঞ্জটো ৰেগুলেট কৰে চ' সেইকাৰণে এটা বিশেষ এটা বিভাগ খুলি দিয়া হৈছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট আছে তোমাৰ আমাৰ যিমান এগ্ৰিকালচাৰেল ফাইনেন্স আছে বা যিবোৰ প্ৰাইভেট ছেক্টৰ আছে সেইবোৰ লেণ্ডিঙৰ কাৰণে এটা বেলেগ বিভাগ বনোৱা হৈছে ইণ্ডাষ্ট্ৰিয়েল আমাৰ যিবোৰ মানে হেৰিয়া উদ্যোগ আছে উদ্যোগবিলাকক আমাৰ ফাইনেঞ্চিয়েল চাব চোৱা চিতাৰ কাৰণে এটা বেলেগ ডিপাৰ্টমেণ্ট আছে পৰিসংখ্যা বিভাগ আছে ইকনমিক ডিপাৰ্টমেণ্ট আছে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ছাৰ্ভিচ বোৰ্ড
কোনোটা বেলেগ বিভাগ আছে। সো এইখিনি বিভাগে এইখিনি বিভিন্ন ধরনের বিভাগ মানে হেৰি কৰা হৈছে যোনে নেকি তোমাৰ বিভিন্ন বিভাগ দি মানে রিজার্ভ ব্যাংকের কাম কার্যখিনি আগবহাবলে বিভিন্ন বেলেগ বেলেগ ডিপার্টমেন্ট স্থাপনা করা হয়েছে। সো আমার এক্সাম পয়েন্ট অফ ভিউ আমি মানে এনেকুৱা আহে যে নেম ওয়ান ডিপার্টমেন্ট অফ রিজার্ভ ব্যাংক অফ ইন্ডিয়া। সো আমি লিখিব লাগিব এইখিনি আমি মনত রাখিব লাগিব কি কি বিভাগ আছে। সো এইখিনি যেহেতু মানে ইমানটা ইম্পর্টেন্ট যে নালাগে কিন্তু এক্সামত শর্ট কোয়েশ্চন হিসাবেও এইবোৰ এনেকুৱা কোয়েশ্চন আহে সেইবোৰ চাই যোৱাটো ভাল। সো থ্যাংক ইউ, এই সময় ভিডিওটি ইয়াতে সামৰিছোঁ। থ্যাংক ইউ ভেরি মাছ।